নমস্কাৰ শ্ৰদ্ধাৰ চাৰ বেদসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ চাৰ বেদসকল বুনিয়াদী সাক্ষৰতা আৰু সাংসিকতা চমুকৈ যি এফ এল এনৰ এই ইতিমধ্যে দুহেজাৰ সাতাইছ চনৰ ভিতৰত লক্ষ্য বান্ধি লোৱা হৈছে যে কি বুজি উঠি লিখিব আৰু পঢ়িব পৰা তাৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ ভাষা আৰু সাংসিকতাৰ কাৰণে চাৰিটাকৈ ব্লগ বান্ধি দিয়া হৈছে বা চাৰিটাকৈ ব্লক নিৰ্ধাৰণ কৰা হৈছে আৰু সেই ব্লক কেইটাৰ ওপৰত ভিত্তি কৰি আমাক পাঠদান কৰাৰ কাৰণে ইতিমধ্যে কি কৰা হৈছে নিৰ্দেশনা দিয়া হৈছে অৰ্থাৎ এক কথাত ক'বলৈ গ'লে ভাষা বা আমাৰ সাংসিকতা পঢ়োৱাৰ পদ্ধতি আমাক ধৰি দিয়া হৈছে আজিৰ ভিডিঅ'টোৰ জৰিয়তে ভাষা শিক্ষাৰ পদ্ধতিৰ বিষয়ে আলোচনা কৰিম বা লেংগুৱেজৰ ফ'ৰ ব্লকছৰ বিষয়ে আলোচনা কৰিম বা ভাষাৰ চাৰিটা ব্লকছৰ বিষয়ে আলোচনা কৰিম অৰ্থাৎ ভাষা শিক্ষাৰ শিক্ষাৰ চাৰিটা পদ্ধতিৰ বিষয়ে আলোচনা কৰিম এফালেনে ভাষা আমাক কি চাৰিটা পদ্ধতিৰ জৰিয়তে বুজাবৰ কাৰণে দিছে বা পঢ়াবৰ কাৰণে দিছে সেই পদ্ধতিকেইটাৰ বিষয়ে বা সেই চাৰিটা ব্লকৰ বিষয়ে আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম ইতিমধ্যে আপোনালোকে দুটাকৈ পাঁচদিনীয়া ট্ৰেইনিং পাইছে আৰু এই দুটা ট্ৰেইনিঙতে আপোনালোকক এই দুটা ট্ৰেইনিঙতে এই এফ এল এন এ বিষয়ে পাইছে আৰু দুহেজাৰ তেইছ চনৰ নৱেম্বৰ মাহত যি ট্ৰেইনিং পাইছিলে তাত আপোনালোকক এই ফ'ৰ ব্লকছৰ বিষয়ে কৈছিলে আৰু এই ফ'ৰ ব্লকছটো এতিয়া আৰু বেছি জৰুৰী হৈ পৰিছে এইকাৰণে এতিয়া যিহেতু আমাৰ ক্লাছৰুম অবজাৰ্ভেশ্যন চলি আছে ক্লাছৰুম অবজাৰভেশ্যন চলি থকাৰ সময়ত এই ফ্ল'ৰ ব্লকছৰ ওপৰত গুৰুত্ব প্ৰদান কৰি আমাৰ বৰ্তমানৰ ক্লাছৰুম অবজাৰ্ভেশ্যনবিলাক চলি আছে অৰ্থাৎ আমাৰ চি আৰ চি কৰ্ডিনেটৰ ব্লকৰ যি হওক বিভিন্ন ব্যক্তি ডিষ্ট্ৰিকৰ বিভিন্ন ব্যক্তি বা ষ্টেটৰ বিভিন্ন ব্যক্তি যেতিয়া বিদ্যালয়লৈকে ক্লাছৰুম অবজাৰ্ভেশ্যন কৰিবৰ কাৰণে যাব তেওঁলোকৰ হাতত এখন ক্লাছৰুম অবজাৰ্ভেশ্যন টুল থাকিব আৰু এই যে ক্লাছৰুম অবজাৰভেশ্যন টুল ক্লাছৰুম অবজাৰভেশ্যন টুল হৈছে তেৰটা এই মানে ক্লাছৰুম অবজাৰভেশ্যন টুল হৈছে তেৰটা তেৰটা পইণ্ট বিশিষ্ট এটা টুল হৈছে ক্লাছৰুম অবজাৰভেশ্যন টুল পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত ভিডিঅ'ত মই এই ক্লাছৰুম অবজাৰভেশ্যন টুলৰ তেৰটা পইণ্ট বা তেৰটা ডমেইন আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম আৰু এই যেতিয়া আপুনি ক্লাছৰুম অবজাৰভেশ্যন কৰিব অবজাৰ্ভেশ্যন কৰোঁতে আপুনি ফ'ৰ ব্লকছ ইউজ কৰি এটা ক্লাছ কৰিব লাগিব আৰু এই ফ'ৰ ব্লকছ ইউজ কৰি যদি আপুনি ক্লাছ কৰিবৰ কাৰণে চেষ্টা কৰে ক'ৰবাত হয়তো আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট সফল নহ'ব পাৰে কিন্তু সেই ফ'ৰ ব্লকছ ইউজ কৰি যদি আপুনি ক্লাছটো কৰিবৰ কাৰণে চেষ্টা কৰে তেতিয়াহ'লে আপোনাৰ কি হ'ব ক্লাছটো এই তেওঁলোকে ধৰি দিয়াৰ মতে বা এফ এল এনৰ লক্ষ্য বান্ধি দিয়াৰ মতে সফল হ'ব আৰু পৰৱৰ্তী পৰ্যায়ত ছাত্ৰ ছাত্ৰীসকলে বুজি উঠি লিখিব আৰু পঢ়িব পৰা হ'ব এতিয়া ভাষাৰ ক্ষেত্ৰত যি ফ'ৰ ব্লকছ বান্ধি দিয়া হৈছে বা ফ'ৰ ব্লকছ নিৰ্ধাৰণ কৰি দিয়া হৈছে এই ফ'ৰ ব্লকছটো হৈছে প্ৰথমতে হৈছে উল ডি অৰ্থাৎ মৌখিক ভাষাৰ বিকাশ দুই নম্বৰটো হৈছে ডিকডিং বা তাক আমি কোৱা হ'ব পাঠোদ্ধাৰ তিনি নম্বৰতে হৈছে আমাৰ পঠন বা ৰিডিং চাৰি নম্বৰতে হৈছে ৰাইটিং বা লিখন এই চাৰিটা হৈছে লেংগুৱেজৰ ক্ষেত্ৰত আমাৰ ব্লগছ অৰ্থাৎ লেংগুৱেজৰ ফ'ৰ ব্লগছ বুলি ক'লে আমি কি ক'ব লাগিব এই ইংৰাজীত যদি ক'ব যাওঁ ৱেলডি ডিকডিং ৰিডিং আৰু ৰাইটিং আৰু যদি অসমীয়াত ক'ব যাওঁ মৌখিক ভাষাৰ বিকাশ পাঠোদ্ধাৰ পঠন আৰু লিখন এতিয়া এই চাৰিওটা কথা কি হয় বা এই চাৰিওটা পইণ্ট কি হয় সেই বিষয়ে অকণমান অকণমান আমি আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম মৌখিক ভাষাৰ বিশেষ মানে হৈছে যেতিয়া আমি প্ৰথমতে ক্লাছৰুমত প্ৰৱেশ কৰিম ক্লাছৰুমত প্ৰৱেশ কৰাৰ সময়ত পোন প্ৰথমতে পাঠ্যপুথিখন ব্যৱহাৰ নকৰি ছাত্ৰ ছাত্ৰীসকলক ছাত্ৰ ছাত্ৰীসকলে যাতে কথা ক'ব পাৰে অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে যিমানে কথা ক'ব সিমানে তেওঁলোকৰ পাঠ্যপুথিৰ প্ৰতি ধাউতি বাঢ়িব আৰু শিক্ষকজনৰ লগত তেওঁলোকৰ এটা বন্ধুত্বপূৰ্ণ সম্পৰ্ক হ'ব গতিকে তেওঁলোকক পাঠ্যপুথি নোহোৱাকৈ বা ক'ৰবাত পাঠ্যপুথি ব্যৱহাৰ কৰি বা পাঠ্যপুথিৰ পৰিৱৰ্তে বেলেগ কিছু কিতাপ ব্যৱহাৰ কৰি তেওঁলোকক মৌখিক ভাষাৰ জৰিয়তে তেওঁলোকক পাঠটোৰ প্ৰতি আকৰ্ষিত কৰিবৰ কাৰণে চেষ্টা কৰা হয় এই মৌখিক ভাষাৰ বিকাশৰ যিটো ষ্টেপ বা ৱেলডিৰ যিটো ষ্টেপ এই ষ্টেপটোত আমাৰ কি কৰিবৰ কাৰণে কোৱা হৈছে মিনিমাম দহ মিনিট সময় এটা ব্যৱহাৰ কৰিবৰ কাৰণে কোৱা হৈছে অৰ্থাৎ আমি যেতিয়া ফ'ৰ ব্লগছৰ জৰিয়তে ইউজ কৰি যদি ক্লাছ কৰিবৰ কাৰণে চেষ্টা কৰিম আমি আমাৰ অ' এল ডিৰ ক্ষেত্ৰত আমি কি কৰিম আমি দহ মিনিট সময় ব্যৱহাৰ কৰিবৰ কাৰণে চেষ্টা কৰিম আৰু অ' এল ডিত আমি বিভিন্ন ধৰণৰ গান বিভিন্ন ধৰণৰ ৰাইমছ তেনেকুৱা ধৰণৰ কনভাৰ্চেশ্যনবিলাক আমি কি কৰিম ব্যৱহাৰ কৰিম আমাৰ বিদ্যালয়ত ইতিমধ্যে বিভিন্ন ধৰণৰ সামগ্ৰী যোগান ধৰা হৈছে এই সামগ্ৰীবিলাকৰ ভিতৰত কথোপকথন চাৰ্ট এখন অন্যতম কথোপকথন চাৰ্ট মানে আপোনালোকে পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত আপোনালোকক বিতংকৈ বৰ্ণনা কৰিবৰ কাৰণে চেষ্টা কৰিম আপোনালোকৰ বিদ্যালয়ত কথোপকথন চাৰ্ট আছে বা কোনখনক কথোপকথন চাৰ্ট বুলি কোৱা হয় সেইখিনি আমি পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত আলোচনা কৰিম গতিকে কথোপকথন চাৰ্টৰ জৰিয়তে আপোনালোকে মৌখিক ভাষাৰ বিকাশৰ কাৰণে চেষ্টা কৰিব পাৰে দুই নম্বৰতে আছে চিত্ৰ কাহিনী আমাৰ বিদ্যালয়ত ইতিমধ্যে চিত্ৰ কাহিনী আছে চিত্ৰ কাহিনীৰ জৰিয়তেও আপুনি মৌখিক ভাষাৰ বিকাশৰ কাৰণে চেষ্টা কৰিব পাৰে অৰ্থাৎ অ' এল ডি বা মৌখিক ভাষাৰ বিকাশৰ বাবে যি দহ মিনিট সময় ধৰি দিয়া হৈছে এই দহ মিনিট সময়টো আপুনি কি কৰিব পাৰিব এই মৌখিক কথোপকথন চাৰ্ট বা আপোনাৰ চিত্ৰ কাহিনী তাৰপিছত কবিতা পোষ্টাৰ তাৰপিছত পাঠ্যপুথি পাঠ্যপুথিত আমাৰ যিটো যিটো চেপ্তাৰ আছে চেপ্তাৰটোৰ মাজে মাজে কিছুমান সৰু সৰু কবিতা বা সৰু সৰু তেনেকুৱা ধৰণৰ এই গান গাব পৰা গীতৰ কলি আছে সেইবিলাক আপুনি ব্যৱহাৰ কৰিব পাৰে যিবিলাক নেকি এই তাত লিখিবৰ কথা নাই খালী গাব গাই তেওঁলোকে মৌখিক ভাষাৰ অৰ্থাৎ ভাষাটোৰ বিকাশ কৰিবৰ কাৰণে চেষ্টা কৰিব তাৰপিছত বিগ বুক এতিয়া বিগ বুক কি হয় পৰৱৰ্তী পৰ্যায়ত আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম বিদ্যালয়লৈকে ইতিমধ্যে এতিয়ালৈকে বিগ বুক যাই পোৱা নাই কিন্তু এফ এল এন ট্ৰেইনিঙত আপোনালোকে বিগ বুকৰ বিষয়ে পাইছে তাৰ উপৰিও শিক্ষকৰ হাতপুথি ইতিমধ্যে প্ৰত্যেকখন বিদ্যালয়তে প্ৰথম দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ বাবে শিক্ষকৰ হাত পুথি গৈছে আৰু আপোনালোকে শিক্ষকৰ হাত পুথি ব্যৱহাৰ কৰি মৌখিক ভাষাৰ বিকাশ বা অ' এল ডি অৰেল লেংগুৱেজ ডেভেলপমেণ্ট আপুনি কি কৰিব পাৰিব এই অলে লেংগুৱেজ ডেভলপ কৰিব পাৰিব এইটো হৈছে আমাৰ ভাষাৰ যি ফ'ৰ ব্লকছ বা ভাষা শিক্ষাৰ যি পদ্ধতি পদ্ধতিৰ প্ৰথম পইণ্টটো আপুনি কৰিলে তাৰপিছত আহিল দুই নম্বৰ যিটো ব্লক দুই নম্বৰ ব্লকটো হৈছে আমাৰ ডিকডিং বা পাথোদ্ধাৰ এতিয়া পাথোদ্ধাৰ বা ডিকডিং মানে হৈছে আপুনি তেওঁলোকে এই যে মৌখিক ভাষাৰ বিকাশ কৰিলে তেওঁলোকে যে কথাটো ক'ব পৰা হ'ল তাৰ লগত লিংক কৰিব পাৰিলেনে নাই এইটোৱে হৈছে ডিকিং অৰ্থাৎ উচ্চাৰণ কেনেকুৱা ধৰণে কৰিব পাৰিছে বা ধৰা হ'ল আম বুলি ক'লে আম শব্দটো কেনেকুৱা ধৰণে উচ্চাৰণ কৰিব পাৰিছে এইটোৱে হৈছে ডিকিং আম আ ম এই যে আম বুলি উচ্চাৰণ কৰিব পাৰিলে এইটোৱে হৈছে ডিকিং আৰু যেতিয়া আমাৰ ডিকডিংটো শুদ্ধ হ'ব পাথৰ ধাৰটো শুদ্ধ হ'ব পাথৰ ধাৰ শুদ্ধ হোৱাৰ লগে লগে আমি কি কৰিব পাৰিম পৰৱৰ্তী পৰ্যায়ত ভালদৰে পঠন কৰিব পাৰিম যদি আমাৰ ডিকডিংটো শুদ্ধ নহয় আমটো আম শব্দটো যদি ভালদৰে পঢ়িব নোৱাৰোঁ বগৰী শব্দটো যদি ভালদৰে পঢ়িব নোৱাৰোঁ কিতাপ শব্দটো যদি ভালদৰে পঢ়িব নোৱাৰোঁ বা শব্দবিলাক যদি আমি ভালদৰে পঢ়িব নোৱাৰোঁ অৰ্থাৎ শব্দবিলাক যদি ভালদৰে ডিকডিং কৰিব নোৱাৰোঁ বা শব্দবিলাক যদি ভালদৰে আমি পাঠোদ্ধাৰ কৰিব নোৱাৰোঁ আমি ভালদৰে কি কৰিব নোৱাৰিম পঢ়িব নোৱাৰিম গতিকে যেতিয়া আমি প্ৰথমতে ৱেলডি বা মৌখিক ভাষাৰ বিকাশ কৰিলোঁ অৰ্থাৎ অৰেল লেংগুৱেজ ডেভলপ কৰাৰ পিছত সেইটো যদি আমি ভালদৰে মাতিব পাৰিছোঁ তাক আমি যদি ভালদৰে উচ্চাৰণ কৰিব পাৰিছোঁ উচ্চাৰণ কৰিব পৰাৰ লগে লগে সেই কথাখিনি আমি পঢ়িব পাৰিম আৰু পঢ়িব পৰাৰ লগে লগে আমি তিনি নম্বৰ যিটো ব্লগ আমি পঠনলৈকে আহিব পাৰিম অৰ্থাৎ ছাত্ৰ ছাত্ৰীক আমি পঢ়িব দিব পাৰিম অৰ্থাৎ আমি তিনি নম্বৰ ব্লকটোলৈকে আহিবৰ কাৰণে সক্ষম হ'লোঁ পঠন আৰু যেতিয়া ছাত্ৰ ছাত্ৰীয়ে মৌখিক ভাষাৰ বিকাশো হ'ল পাঠোদ্ধাৰো হ'ল আৰু তাৰপিছত ছাত্ৰ ছাত্ৰীৰ পঠনো হ'ল তাৰপিছত আমি কি কৰিব পাৰিম ফ'ৰ ব্লকছ ফ'ৰ ব্লকছটো হৈছে লিখন বা ৰাইটিং আমি ৰাইটিঙলৈকে লৈ যাবৰ কাৰণে পাৰিম গতিকে চৰ্দাৰ ছাৰ বাইদেউসকল এই চাৰিটা হৈছে ভাষাৰ ক্ষেত্ৰত থকা আমাৰ ফ'ৰ ব্লকছ অৰ্থাৎ ভাষাৰ ক্ষেত্ৰত থকা ফ'ৰ ব্লকছটো হৈছে অ' এল ডি অৰেল লেংগুৱেজ ডেভেলপমেণ্ট ডিকডিং ৰিডিং আৰু ৰাইটিং অৰ্থাৎ আমি ক'ব পাৰোঁ যে আমাৰ মৌখিক ভাষাৰ বিকাশ পাঠোদ্ধাৰ পঠন আৰু লিখন এই চাৰিটা ব্লগৰ জৰিয়তে ভাষা শিক্ষা দান কৰিবৰ কাৰণে আমাক কোৱা হৈছে আৰু লেংগুৱেজৰ ক্ষেত্ৰত এই চাৰিটা ব্লগ ইউজ কৰি পাঠদান কৰিলে আমি ফলপ্ৰসূ হ'ম বুলি এফ এল এনৰ জৰিয়তে ইতিমধ্যে আমাক নিৰ্দেশনা দিয়া হৈছে যেনেকৈ আমাক মৌখিক ভাষাৰ বিকাশ বা ৱেলডিৰ কাৰণে দহ মিনিট সময় দিয়া হৈছে আমাক পাঠোদ্ধাৰ বা পঠনৰ কাৰণেও আমাক চৰি পাঠোদ্ধাৰ বা লিখন লিখি পাঠোদ্ধাৰৰ কাৰণে আমাক কি কৰা হৈছে বা লিখনিৰ কাৰণে আমাক কি কৰা হৈছে ইতিমধ্যে আমাক ত্ৰিছ মিনিট সময় চৰি পঁয়ত্ৰিছ মিনিট সময় দিয়া হৈছে আৰু তাত আমি কি কি ইউজ কৰিব পাৰিম তাত আমি বিভিন্ন ধৰণৰ বৰ্ণৰ চাৰ্টবিলাক ইউজ কৰিব পাৰিম আমাৰ ইতিমধ্যে আমাৰ বিদ্যালয়লৈকে বিভিন্ন ধৰণৰ বৰ্ণৰ চাৰ্টবিলাক গৈছে আৰু বৰ্ণৰ চাৰ্টবিলাক আমি পাঠোদ্ধাৰৰ ক্ষেত্ৰত ইউজ কৰিব পাৰিম তাৰ উপৰিও আমাক বাক্য কাৰ্ড কিছুমান আমাৰ বিদ্যালয়লৈকে গৈছে আপোনালোকে চাব পৰৱৰ্তী পৰ্যায়ত বাক্য কাৰ্ড কি হয় বৰ্ণৰ চাৰ্ট কি হয় এইখিনি আমি আলোচনা কৰিম আৰু এইবিলাক আমি কি কৰিব পাৰিম এই ছাত্ৰ ছাত্ৰীক দেখুৱাই পাঠৰদ্ধাৰ বা লিখন তাৰ জৰিয়তে আমি লিখনৰ কথাখিনিও ছাত্ৰ ছাত্ৰীক এই মানে লিখনৰ ক্ষেত্ৰতো আমি এই কাৰ্ডবিলাক ইউজ কৰিব পাৰিম ইয়াৰ উপৰিও আমাৰ যিবিলাক কাৰ্যপত্ৰ আছে কাৰ্যপত্ৰবিলাকো আমি পাঠৰ ধাৰৰ ক্ষেত্ৰত ইউজ কৰিব পাৰিম আৰু তাৰ উপৰিও আমাৰ শিক্ষকৰ হাত পুথি বিভিন্ন ধৰণৰ তথ্য দিয়া আছে বিভিন্ন ধৰণৰ মতামত দিয়া আছে এই মতামতবিলাকৰ জৰিয়তে আমি কি কৰিব পাৰিম ছাত্ৰ ছাত্ৰীসকলৰ পাঠোদ্ধাৰ বা লিখনৰ ক্ষেত্ৰত আমি কিছু কিছু কথা এই তাৰ পৰা সহায় ল'ব পাৰিম ইয়াৰ পিছত আমাৰ যে একেবাৰে শেষত আমি পঠন ব্যৱহাৰ কৰিম এই আমাৰ অ' এল ডিটো প্ৰথমতে থাকিল আৰু তাৰপিছত আমি একেবাৰে শেষত কি কৰিব লাগে আকৌ পোন্ধৰ মিনিট পঠনৰ ব্যৱস্থা কৰিব মানে কৰিব লাগে আমাৰ ভাষাৰ এটা যিটো ক্লাছ ভাষাৰ ক্লাছটো নব্বৈ মিনিট কৰিব লাগে এই নব্বৈ মিনিটটো ইতিমধ্যে আমাক কোৱা হৈছে এই ৱেলডিৰ কাৰণে পোন্ধৰ মিনিট পাথোদ্ধাৰৰ কাৰণে পঁয়ত্ৰিছ মিনিট তাৰপিছত পঠনৰ কাৰণে পোন্ধৰ মিনিট এই তাৰপিছত আমাৰ কাৰ্যপট্ৰৰ কাৰণে কি বুলি কোৱা হৈছে কাৰ্যপট্ৰৰ কাৰণে ত্ৰিছ মিনিট এনেকুৱা ধৰণৰ নব্বৈ মিনিট বুলি কোৱা হৈছে এনেকুৱা ধৰণে ভাগ কৰি দিয়া হৈছে ক'ৰবাত হয়তো আপুনি আপোনাৰ এই বিদ্যালয়ত এনেকুৱা ধৰণে হাণ্ড্ৰেড পাৰ্চেণ্ট সফল নহ'বও পাৰে আপুনি আপোনাৰ মতে প্লেনিং কৰি লোৱাৰ হয়তো প্ৰয়োজন থাকিব গতিকে প্ৰথম দহ মিনিট যি ৱেলডি আপুনি কৰিব তাত আপোনালোকৰ কনভাৰ্চেশ্যন চাৰ্ট বা বাক্য এই যি আমি দেখুৱালোঁ কনভাৰচেশ্যন চাৰ্ট বা আন আন যিখিনি তথ্য দেখুওৱা ক'লোঁ আমি সেইখিনি ব্যৱহাৰ কৰিব পৰৱৰ্তী পৰ্যায়ত আপুনি আপোনালোকৰ বাক্য কাৰ্ড তাৰপিছত এই কি বুলি কয় বৰ্ণৰ জালখিনি ব্যৱহাৰ কৰিব আৰু পৰৱৰ্তী পৰ্যায়ত যিখিনি পঠনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব লাগিব পঠনৰ ক্ষেত্ৰত আপোনালোকৰ বিদ্যালয়ত কি আছে চাব আপোনালোকে পঠন পুস্তিকা আছে আপোনালোকৰ বিদ্যালয়ত বিগ বুক আছে মৌচাক আছে এইখিনি আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব আৰু কাৰ্যপত্ৰৰ কাৰণে ইতিমধ্যে বিদ্যালয়লৈকে ইয়াৰ আগৰ বছৰ কাৰ্যপত্ৰ গৈছিল আৰু এইবাৰৰ কাৰ্যপত্ৰ যাব এই কাৰ্যপত্ৰখিনি আপোনালোকে ব্যৱহাৰ কৰিব গতিকে এনেকুৱা ধৰণে যি ফ'ৰ ব্লকছ আছে আপোনালোকে প্ৰায়ে অনুৰোধ আহি আছিলে যে কি লেংগুৱেজৰ ফ'ৰ ব্লকছটো দিব লাগে আৰু নিউ আৰ এছ ইৰ ফ'ৰ ব্লকছো আপুনি দিব লাগে নিউমাৰ এছ ইৰ ফ'ৰ ব্লকছটো পৰৱৰ্তী পৰ্যায়ত ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰিম আজিৰ ভিডিঅ'টোৰ জৰিয়তে লেংগুৱেজৰ ফ'ৰ ব্লকছটো দিলোঁ লেংগুৱেজৰ ফ'ৰ ব্লকছটো হৈছে অ' এল ডি এই প্ৰথমতে হ'ল অ' এল ডি অৰেল লেংগুৱেজ ডেভলপমেণ্ট তাৰ ভিতৰত হৈছে ডিক্ডিং তাৰ ভিতৰত হৈছে ৰিডিং তাৰ ভিতৰত পিছত হৈছে ৰাইটিং আৰু আমাৰ যেতিয়া আমি এটা ক্লাছৰুম কনভাৰচেশ্যন লওঁ কৰিম ক্লাছৰুমত কনভাৰ্চেশ্যন কৰিম কনভাৰ্চেশ্যন কৰাৰ সম কৰাৰ সময়ত এই চাৰিটা ব্লগ আমি ব্যৱহাৰ কৰিব লাগিব প্ৰথমতে আমি অ' এল ডি কৰিম তাৰপিছত আমি ডিকৰ্ডিং কৰিম তাৰপিছত আমি ৰিডিং কৰিম তাৰপিছত আমি ৰাইটিং কৰিবৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলক দিম অৰ্থাৎ প্ৰথমতে আমি মৌখিক ভাষা বিকাশ কৰিবৰ কাৰণে চেষ্টা কৰিম তাৰপিছত আমি ছাত্ৰ ছাত্ৰীসকলক পাঠ উদ্ধাৰ কৰিবৰ কাৰণে চেষ্টা কৰিম তাৰপিছত পাঠ উদ্ধাৰ মানে হৈছে পাঠ উদ্ধাৰ অৰ্থাৎ পাঠত থকা যিখিনি কথা সেইখিনি উদ্ধাৰ কৰিবৰ কাৰণে চেষ্টা কৰাটোৱে হৈছে পাঠ উদ্ধাৰ তাৰপিছত আমি তেওঁলোকক পঢ়িবৰ কাৰণে দিম প্ৰথম তাৰপিছত আমি তেওঁলোকক লিখিবৰ কাৰণে দিম ছাৰ বাইদেউসকল আপোনালোকে নিশ্চয় কিছু হ'লেও এই কথাখিনি বুজি পাইছে বা আমাৰ এই কথাখিনিৰ পৰা উপকৃত হৈছে ইয়াৰ উপৰিও যদি আপোনালোকৰ আপোনালোকৰ নিজৰ কিছু কিছু মতামত আছে ইতিমধ্যে আমাৰ এটি হোৱাটছআপ চেনেল আছে এই এই হোৱাটছ হোৱাটছআপ চেনেলটোত জইন হৈ ল'ব আৰু আমাৰ এটি ফেচবুক পেজ আছে পেজটোত আপোনালোকে জইন হৈ ল'ব আৰু তাত আপোনালোকে কমেণ্ট কৰিব আৰু তাৰ পৰা আমিও কিছু কথা জানিব পাৰিম আৰু আমাৰ লগত জড়িত হৈ থকা আন ব্যক্তিসকলেও কিছু কথা জানিব পাৰিব আৰু ভিডিঅ'টো যিমান পাৰি সিমান ফৰৱাৰ্ড কৰিব কম্প'জিট স্কুল আৰু এল পি স্কুলৰ সকলো শিক্ষকৰ কাৰণে ভিডিঅ'টো জৰুৰী হ'ব ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব